সিনেমা উদ্যোগটো আজি দেখোন সজীব হৈ পৰিছে, তাৰ পিছত আপোনাৰ পৰৱৰ্তী আমাৰ আছে, আমাৰ সিনেমা কেইবাখনো আছে, মোৰ নিজৰ আছে ৰুই ৰুই বিনালে, মই খালি বিহু পিছতে শ্বুটিং ষ্টাৰ্ট কৰিব পাৰিম, কাৰণ এইমাহ মই নোৱাৰিম, শ্ব' চলি আছে আৰু শিকাৰ বুলি এখন প্লেনিং চলি আছে, দুখন মই আগতে কৰিছোঁ যাতে লণ্ডনত শ্বুটিং হ'ব বুলি, দুখন একদম ভিন্ন ধৰ্মী চিনেমা, ৰুই ৰুই বিনালখন খালি মোৰ নিজৰ চিনেমা, মোৰ নিজৰ ষ্টৰী, ৰাজেশো আহিছে, ৰাজেশো ডাইৰেকশ্যন কৰিব, চ' বনাম এইবছৰ, এইবছৰ শেষৰ ফালে আকৌ নতুন দুখন চিনেমা মোৰ, মই এক্টিং কৰা অভিনীত চিনেমা মিউজিক কৰা আপোনালোকে চাবলৈ পাব, খালি অসমীয়া চিনেমা চাই থাকক, ভাল ভাল চিনেমা, ডাঙৰ ডাঙৰ চিনেমা বনাবলৈ প্লেন কৰিছোঁ, চ' মানুহে যদি আমাক সহযোগিতা কৰে আমি আৰু ডাঙৰ চিনেমা বনাব পাৰিম। কাহিনী ডিপেণ্ড কৰে, কাহিনীৰ ওপৰত ডিপেণ্ড কৰে আৰু চিনেমাৰ টেকন'লজিৰ ওপৰত ডিপেণ্ড কৰে। এতিয়া আমি বস্তুটো ষ্টাৰ্ট কৰিছিলোঁ মিছন চাইনাৰ পৰা, মিছন চাইনা কাঞ্চনজংঘা চব আপোনাকো আহিলে, তাৰপিছত কৰোণা আহিলে বাৰু উপায় নাই, এতিয়া ডক্টৰ বেজবৰুৱা আকৌ চলিছে ভালকৈ, ৰাজনীতিও ভালেই চলিলে, চ' এটা ভাল ফেজ আকৌ আহিছে, এটা ভাল আশাৰ বতৰা, সকলোৱে খালি চাওক আৰু সহযোগিতা কৰক, আমাক কথাটো হ'ল সেইটো। চ' ব্লেক এণ্ড হোৱাইট আহিছে, ব্লেক এণ্ড হোৱাইট ৰবি মোৰ বন্ধু, মই খালি তেওঁলোকে প্ৰমোশ্যন ইমান কৰা নাই, মই কি কাৰণে কৰা নাই মই নাজানো, মই ৰবিয়ে অকলে কৰি আছিল কিন্তু বাকীবিলাকে ইমান কৰা নাই, মই আজি আপডেট দিছোঁ, মই নিজে পোষ্ট দিছোঁ, মই মোৰ ফালৰ পৰা মোৰ বন্ধু হিচাপে যিমানখিনি মই পাৰ পাৰ কৰিছোঁ, মই চাম, মই এই তিনিদিনমান নোৱাৰিম চাব, তাৰপিছত চাম। চ' ব্লেক এণ্ড হোৱাইট ৰবিৰ চিনেমা ভালেই হ'ব, ইমান বছৰ কাম কৰিছে, এক্সপিৰিয়েঞ্চ এক্টৰ হয় আৰু মই দেখি ভাল পোৱা এজন এক্টৰ অসমৰ ৰবি শৰ্মা, চ' ব্লেক এণ্ড হোৱাইটো চাওক, আহ্বান জনাইছোঁ সকলো। বিহুৰ কাৰণে তেনেকৈ একো নহয়, বিহুটো আচলতে আমি শ্বিডিউল কৰোঁ আৰু অকণমান প্ৰেক্টিচত বহিবলগীয়া হয়, মই যদিও সময় কম পাওঁ, তাতে এইবাৰ মোৰ আৰু নতুন আৰ্টিষ্ট আছে লগত, আৰু যি নতুন ছোৱালী আছে, চ' আমি বহিম আলোচনা কৰি পেলাই কি কি কেনেকুৱা গান কৰিব পাৰি চাওঁ, চ' টাইম আছে, আৰু মোৰ বিহুটো অকণমান সোনকালে আৰম্ভ হয়, মোৰ 7 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব, আকৌ বেংগালোৰ হায়দৰাবাদ কেলকাতা আছে এনেকৈ, চ' ঘূৰি মেলি আহি অসমত কৰিম আৰু, সকলোৱে আহিব বিহু চাবলৈ।